Good morning, good morning. So, সকলোকে লেটছ এপ্ৰ'চলৈ আদৰণি জনাইছোঁ। চ' আমি পুনৰ এটা লাইভ ক্লাছ লৈ আহিছোঁ অপটিক্স ৰে অপটিক্স এণ্ড ৱেভ অপটিক্সৰ। চ' আজি আমি নিউমেৰিকেলছ লাষ্ট আমি যিটো লাইভ কৰিছিলোঁ তাত অলপ আমি নিউমেৰিকেলছ আৰম্ভ কৰিছিলোঁ। চ' তোমালোকে কোন কোন আছা জলদি জইন হোৱা। ঠিক আছে, আমি ৰে অপটিক্স আৰু ৱেভ অপটিক্স আমি আলোচনা কৰি আছিলোঁ নিউমেৰিকেলছ। হেল্ল' গুড আফটাৰনুন। ৱেভ অপটিক্স হোৱা নাই, আমি ৱেভ অপটিক্সৰ যিখিনি নিউমেৰিকেলছ, চ' ৱেভ অপটিক্সত বেছি মানে খুব কেইটামান ইম্পৰ্টেণ্ট নিউমেৰিকেলছ আছে, সেই নিউমেৰিকেলছকেইটাই ৰিপিট হৈ থাকে। চ' সেইকেইটা আমি কৰিম। চ' আমি ৰে অপটিক্সৰ অলপ মানে নিউমেৰিকেলছ কৰি লওঁ। চবৰে ৱেভ অপটিক্সটো হোৱা নাই বুলি কৈ আছে। ঠিক আছে, আমি ৱেভ অপটিক্সটো আলোচনা কৰিম। হেল্ল'। টেষ্ট পেপাৰ নিশ্চয় আমি টেষ্ট পেপাৰ অলৰেডি কৰিছিলোঁৱে, আমি মডেলৰ কুৱেশ্যনো কৰিছোঁ, টেষ্ট পেপাৰ কৰিছোঁ। চবৰে ৱেভ অপটিক্সতে প্ৰব্লেম আছে। কোনে কৈছে ছাৰ? হীৰকজ্যোতি মহন্ত কি কৈছে তুমি? কালি যিটো মই কুৱেশ্যন দিছিলোঁ চেঞ্জ স্পীড উলিওৱা, না ওলাই যাব, তোমালোকে চিম্প্লিফিকেশ্যনটো ভালকৈ কৰিবা। সেইটো মই টেক্সট বুকৰ পৰাই কুৱেশ্যনটো লৈছিলোঁ। তোমালোকৰ খালি তাত আমি অবজেক্ট ডিষ্টেঞ্চৰ স্পীড নহয়, আমি ইমেজ ডিষ্টেঞ্চটোৰ স্পীড উলিয়াব লাগে। ষ্টেপকেইটা একেই ফ'ল' কৰিবা। জাষ্ট আমি 39 মিটাৰত আমি উলিয়াইছিলোঁ, তোমালোকে 29 ল'বা। বাকী স্পীডটো একেই, 29 -29 +5 হ'ব। ঠিক তেনেকৈ ষ্টেপকেইটা একেই কৰি চাবা। ঠিক আছে, তুমি আকৌ ৰিপিট বা ট্ৰাই কৰি চাবা। নোৱাৰিলে মই পুনৰ সেই কুৱেশ্যনটো আকৌ মই ঘূৰি যাম তালৈ। চ' হেল্ল'। চ' ঠিক আছে, আমি কুৱেশ্যনটো আৰম্ভ কৰোঁ। চ' আজি আমাৰ প্ৰথম কুৱেশ্যনটো আছে। চ' আমি কি হয়, অপটিক্সৰ কুৱেশ্যনবিলাক সিমান টান নহয়, বেছি টান কুৱেশ্যন নাহে। কিন্তু কুৱেশ্যনবিলাক কি হয়, আমি ভালকৈ পঢ়ি চাব লাগিব আৰু কি উলিয়াবলৈ কৈছে। মেইনলি ইয়াতে আমি লেন্স, মিৰ'ৰ আৰু লেন্সৰ কুৱেশ্যনখিনি প্ৰায় একেই নিচিনা হয় নিউমেৰিকেলছখিনি, কাৰণ ফৰ্মুলাটো প্ৰায় একেই। লেন্সত 1/v - 1/e = 1/f হয়, আৰু মিৰৰত তোমাৰ কি হয় 1/u + 1/v = 1/f হয়। অকল চাইন এটাৰ ইফাল ইফাল হয়। ঠিক আছে, চ' আজি আমাৰ প্ৰথম কুৱেশ্যনটো আছে, চোৱা একদম চিম্পল এটা কুৱেশ্যন। এ 4.5 cm নিডল ইজ প্লেচ 12 cm away from a convex mirror of focal length 15 cm. Give the location of the image and the magnification. Describe what happens when the needle is moved farther from the mirror. চ' ইয়াৰ আগৰ ছেইম এটা কুৱেশ্যন আছিলে। আমি যদি তাত আছিলে ওচৰলৈ আনি থাকোঁতে, কেণ্ডেলডাল ওচৰলৈ আনি থাকোঁতে, এইটো আমি আঁতৰলৈ নি থাকোঁতে কি হ'ব সুধিছে। আৰু 4.5 cm নিডল এখন কনভেক্স মিৰ'ৰ। এবাৰ আগৰটো আমাৰ কনকেভ মিৰ'ৰ আছিলে, এইটো আমি কনভেক্স মিৰ'ৰৰ নিউমেৰিকেলছ এটা লৈছোঁ। চ' মই চব বেলেগ বেলেগ মিৰ'ৰ আৰু বেলেগ বেলেগ লেন্সৰ কাৰণে মই এটা কুৱেশ্যন লৈছোঁ। এখন ধৰি লোৱা কনভেক্স মিৰ'ৰ, এখন কনভেক্স মিৰ'ৰ। এতিয়া কনভেক্স মিৰ'ৰৰ ফ'কাছ পইণ্টটো এইফালে থাকিব, চেণ্টাৰ অফ কাৰ্ভেচাৰ এইফালে। এতিয়া এইটো হৈছে প'ল। চ' ইয়াতে কৈছে যে গিভেন
4.5 centimeter needle মানে height to দিছে তোমাক height of the needle 4.5 centimeter is placed 12 centimeter away from a convex mirror তাৰ মানে u এটা সোয়া ইয়াতে আমাৰ অবজেক্টটো কেনি থাকিব এফালে থাকিব ইয়াতে অবজেক্ট এটা আছে এফালে ৰেটো যাব এটা ৰে হি এফালে যাব আৰু ৰিফ্লেক্টেড ৰেটো ফোকাসৰ পৰা অহা নিচিনা লাগিব ইয়াত আমি পোলটোত এটা ৰে ইনসিডেন্ট হলে এফালে যাব আৰু ইয়াক বেক সাইডে এটা দুইটা ৰিফ্লেক্টেড ৰে এই পইণ্টৰ পৰা ওলাই অহা নিচিনা লাগিছে গতিকে ইয়াতে এটা কি ফৰ্ম হ'ব ইমেজ এটা ফৰ্ম হ'ব a ড্যাশ b ড্যাশ এটো হৈছে a b ওকে সো এটো হৈছে u ইয়াতে u2 মাইনাস হ'ব আৰু ইয়াতে v2 প্লাস হ'ব f2 প্লাস হয় আৰু c2 কি হয় প্লাস হয় সো সাইন কনভেনশন ইজ ভেরি ইম্পৰ্টেন্ট ঠিক আছে এতিয়া কৈছে যে কোৱেশ্চনটো মানে এটো কৈছে যে এটা এই অবজেক্টৰ হাইটটো হৈছে সাইজ মানে হাইটটো আমি লওঁ ইয়াৰ হাইটটো হৈছে h equal to 4.5 centimeter হাইটৰ এটা অবজেক্ট ইয়াৰ পৰা u equal to 12 centimeter ইয়াৰ পৰা ইয়ালৈকে কিমান ডিসটেন্সত আছে 12 centimeter ডিসটেন্সত অবজেক্ট এটা আছে কনভেক্স মিৰৰ এখনৰ পৰা অফ ফোকেল লেংথ আৰু এই কনভেক্স লেন্সখনৰ ফোকেল লেংথ দিয়া আছে তোমাক 15 centimeter এতিয়া আমি কি উলিয়াব লাগিব গিভ দা লোকেশন অফ দি ইমেজ টু লোকেশনটো উলিয়াব লাগে মানে v ইকুৱেল টু উলিয়াব লাগে ঠিক আছে f ইকুৱেল টু 15 centimeter দিয়া আছে সো গটিকে u ইকুৱেল টু কিমান হ'ব u টু সদায় মাইনাস হয় তো মনত ৰাখিবা -12 centimeter ফোকেল লেংথ টু কনভেক্সত ফোকেল লেংথ টু কি হ'ব যেটো f টু এফালে আছে আমি +15 centimeter ল'ব লাগিব সো গটিকে therefore আমি মিৰৰ ফৰ্মুলা ইউজ কৰিম কি আছিল 1/u + 1/v = 1/f এপ্লাই কৰা আমি v = উলিয়াব লাগে v = উলিওৱা কিমান হ'ব সো v = or 1/v = মই এফালে লিখি লওঁ 1/f - 1/u f মানে হৈছে 1/15 - 1/12 or 1/v = 1/15 + 1/12 so very easy simplification or 60 LCM আহিলে এটা 60 মই LCM ললো 4 + 5 9/60 or v = 60/9 centimeter so v = 60/9 so divide কৰিলে 6 6 are so প্ৰায় 6.7 centimeter ঠিক আছে so v = উলিয়ালো এটা আমাক হেতুকে উলিয়াব লাগছে ইমেজ give the location of the image to কিমান ডিসটেন্সত ফৰ্ম হ'ব 6.7 centimeter behind the mirror এতিয়া এফালে v টো মানে ইয়াত এফালে কিমান ডিসটেন্সত ফৰ্ম হ'ব 6.7 centimeter ডিসটেন্সত ইমেজ টো ফৰ্ম হ'ব the so গটিকে magnification the image is formed so আমি এটো স্টেটমেন্ট এটা লিখি দিব লাগে the image is formed at 6.7 centimeter behind the mirror খনৰ পিছফালে ফৰ্ম হ'ব কনভেক্সত ঠিক আছে আৰু নেক্সট ম্যাগনিফিকেশন উলিয়াব লাগে ম্যাগনিফিকেশন কিমান হ'ব ম্যাগনিফিকেশন আমি জানো যে m = h' = v/u this is the magnification of formula ঠিক আছে or -v/u or আমি h' লাগে আমাক h টো দিয়া আছে or h' is equal to -v/u into h or -v টো পালো আমি v আছিল 6.7 u আছিল তোমাৰ -12 into h আছিল height to be আছিল 4.5 so mancha plus all 6.7 into 4.5/12 multiply kora divide kora multiply kori divide kora
সো গতিকে আমি এখিনি কৰিলে কিমান পাম 6.7 into 4.5 30.45 by 12 6.7 into 4.5 30.15 এনে সিম্পলিফিকেশন খিনি আমি নিজৰ ইচ্ছামতে কৰিব লাগে সো 3 বাং 36 2.30.15 by 12 হ'ব তোমাৰ প্ৰায় 2.51 সেন্টিমিটাৰ সো গতিকে হাইট অফ দা ইমেজ কিমান 2.51 এটা অবজেক্টত কো ইমেজটো ডাঙৰ নে সৰু ইমেজটো সদায় কি হয় সৰু হয় দেখিছানে বাৰু আমাৰ অবজেক্টৰ হাইটটো কিমান দিয়া আছিল সাইজটো 4.5 সেন্টিমিটাৰ আৰু ইমেজৰ হাইটটো কিমান ওলালে 2.51 সেন্টিমিটাৰ তাৰ মানে এটো ইয়াৰ পৰা ইয়ালৈকে এটো কিমান হ'ব এটো 2.51 সেন্টিমিটাৰ ইমেজৰ হাইটটো হেকানে কি হ'ব কনভেক্সত সদায় এটো কথা মনত ৰাখিবা কনভেক্সত সদায় কি হয় কনভেক্সে সদায় কি ইমেজ ফৰ্ম কৰে এক নম্বৰ হল ভাৰ্চুৱেল ঠিক আছে ইৰেক্ট অবজেক্টটো যেনেকৈ আছে ইমেজটো তেনেকুৱাই হ'ব ইৰেক্ট হ'ব আৰু স্মলাৰ দেন অবজেক্ট তাৰ মানে তাৰ সাইজটো সদায় অবজেক্টতকৈ কি হয় সৰু হয় সো গতিকে আমি যদি নেচাৰটো লিখো দা নেচাৰ অফ দি ইমেজ কি হ'ব the image is কি হ'ব ভাৰ্চুৱেল erect and smaller than object ঠিক আছে সো এই কথাটো লিখি দিব লাগিব এইটো আনসাৰটো স্টেটমেন্টটো ঠিক আছে কৈছে যে স্যাৰ 1 or কন্টিনিউ কৰিম আমি 1 আৰু এটা আমাৰ আছে চেপ্টাৰ কৰিবলৈ ইলেক্ট্ৰোমেগনেটিক ইন্ডাকশন এন্ড অল্টাৰনেটিং কাৰেন্ট সো অপটিক্সটো আমি বেছি ইম্পৰ্টেন্ট ইয়াত মাৰ্কস স্কোৰিংটো বেছি থাকে কাৰণে মই আগতে এটো কৰি লৈছো সো আমি কৰিম নিশ্চয় কৰিম ঠিক আছে সো এতিয়া ইয়াত নেক্সট আৰু এটা কোৱেশ্চন কৈছিলে যে if the needle is moved farther from the mirror তেতিয়া হলে ইমেজটো কেনেকুৱা হ'ব ঠিক আছে আমি যদি ইয়াতে কি হ'ব ইমেজটো অবজেক্টটো যদি ফাৰ্ডাৰ if the what happens needle is moved farther from the mirror এতিয়া আমি যদি এই নিডলটো ইয়াৰ পৰা অটৰাই লৈ আহি থাকো এই কি হ'ব ইমেজৰ সাইজটো কি হ'ব সৰু হৈ গৈ থাকিব ঠিক আছে যিমানে ওচৰলে গৈ থাকিব ইমেজৰ সাইজটো ডাঙৰ হৈ গৈ থাকিব কিন্তু অবজেক্টতকৈ সৰুৱে থাকিব কিন্তু তাৰ যেটো সাইজ ওলাব হেতু ডাঙৰ হৈ গৈ থাকিব কিন্তু সদায় কনভেক্সত কি হ'ব যেটো ইমেজৰ সাইজটো অবজেক্টতকৈ সৰু হয় কিন্তু যদি আমি অবজেক্টটো ওচৰলে নি থাকো হে ইমেজটো কি হ'ব ডাঙৰ হৈ গৈ থাকিব যেনেকৈ ধৰিলো আমি যিখন গাড়ী বেক সাইডে সোৱা ৰিয়াৰ ভিউ মিৰৰখন দেখিছা তোমালোকে যেতিয়া গাড়ীখন ওচৰলে আহি থাকে বেক সাইডৰ পৰা তোমাৰ ওচৰলে আহি থাকিব তেতিয়া কি হ'ব ইমেজটো ডাঙৰ হৈ যায় ঠিক আছে আতৰত থাকিলে যদি আতৰি যায় দেখিবা ইমেজটো কি হ'ব সৰু হৈ গৈ থাকিব হেকানে আমি কি বুলি লিখিম দা সাইজ অফ দি ইমেজ এটা আমি আনসাৰটো এনেকৈ লিখিলে হ'ব if the needle move away from the mirror ঠিক আছে আমি যদি মিৰৰখনৰ পৰা অটৰাই লৈ গৈ থাকো the size of the image will reduce gradually the size of the image reduce gradually ঠিক আছে সো কমি গৈ থাকিব সো আমি নেক্সট কোৱেশ্চনটোলে যাও an object of size 3 cm is placed 14 cm in front of a concave lens এbuto ami lensor question লৈছো of focal length 21 cm describe the image produced by the lens what happens if the object move farther away from the lens এতিয়া কৈছে যে এখন concave lens এখন আমি concave lens এখন লৈছো
concave lens এখন concave lens এটা এখন concave lensৰ focus point আমি এটো ল এটো twice f বা center of curvature ঠিক আছে এতিয়া এই convex concave lens খনৰ focal length দিয়া আছে 21 cm so ইয়াৰ পৰা ইয়ালৈকে এটো optical center এটো দিয়া আছে f equal to 21 cm ঠিক আছে an object of size 3 cm is placed 14 cm তাৰ মানে এতিয়া object টো ক'ত আছে এটা চোৱা focal length টো আছে 21 cm object টো ক'ত আছে 14 cm গতিকে ই ক'ত আছে ফোকাস আৰু অপটিক্যাল সেন্টাৰৰ মাজত আছে এটো কিমান এটো u টো ইয়াত আছে u ইকুৱেল টু কিমান 14 cm আৰু ab অবজেক্ট টোৰ হাইট টো দিয়া আছে তোমাৰ 3 cm ইয়াৰ হাইট টো দিছে 3 cm ঠিক আছে describe the image produced এটা ইমেজ টো কেনেকুৱা হ'ব আমি ক'ব লাগে এতিয়া চোৱা ইয়াৰ পৰা এটাৰে এফলে গ'ল হল হি ৰিফ্ৰেক্টেড এটো ফোকাসৰ পৰা ওলাই যোৱা নিচিনা লাগিব এটা অপটিক্যাল সেন্টাৰটোৰ মাজেদি গ'ল এতিয়া both the refracted ray appear to come from this point এতিয়া এই পইণ্টটোৰ পৰা ওলাই যোৱা নিচিনা লাগিছে ঠিক আছে সো গতিকে এখন যেহেতু কনভার্জিং লেন্স এখন আমি এখন ডাইভার্জিং লেন্স কনকেভ আর ডাইভার্জিং লেন্স বুলি কোৱা হয় কনভেক্স আর কনভার্জিং লেন্স বুলি কোৱা হয় ঠিক আছে সো গতিকে ইয়াতে কি ফর্ম হ'ব ইমেজ এটা ফর্ম হ'ব সো এটা আমি ডায়াগ্ৰামটো দেখাই দিছো কিন্তু আমি ইমান অংকটো কৰিবৰ কাৰণে ডায়াগ্ৰামটো নেজানিলেও হৈ যায় ঠিক আছে এটো কিন্তু কেনেকুৱা ধৰণৰ হয় আমি এই ছবিটো নেআকিলো হয় এটো আকিব নালাগে দে তোমালোকে এটো এক্সামত ছবিটো আকিব নালাগে জাস্ট মই তোমালোকক এটো বুজাবৰ কাৰণে দেখাইছো সো আমাক গিভেন দিয়া আছে তোমাক a is equal to 3 cm u equal to u to প্লাস হ'ব না মাইনাস হ'ব যিহতে নহক লাগে u to সদায় কি হ'ব মাইনাস হ'ব লেন্স হক মিৰৰ হক -14 cm concave lens focal length এটা ইয়াৰ focal length to কিমান হ'ব -21 cm so গতিকে therefore আমি যেটো lens equation to কি আছিল 1/v - 1/u = 1/f okay so এটা আমি উলিয়াব লাগে কি তোমাৰ v to লাগে or 1/v = 1/u plus 1/f u to দিয়া আছে 1/-14 plus 1/-21 একদম সিম্পল সো সিম্পলিফাই কৰা সো গতিকে এটো আমি যদি এলসিএম ল 42 আহিব -3 -2 or এটো পালো আমি -5/42 or v equal to -42/5 or আমি এটো পইণ্টলে লিখিলৱা কিমান হ'ব 5/8 8.4 cm এটা সব ইমেজ ডিসটেন্স তো কিহত লালে ইমেজ তো কোনটো আছিল এটো গতিকে এফলে ওলাইছে গতিকে ইয়াত v টো কিমান হ'ব মাইনাস হ'ব আৰু যেটো v টোৰ ডিসটেন্স তো সোৱা object distance to কিমান আছিল 14 cm আছিল v টো কিমান ওলালে 8.4 মানে 14 ত কো কম হলনে কাৰণ ইয়াত ইমেজ টো কোনটো চোৱাচোন এটো চোৱা দেখিলা ইয়াৰ পৰা ইয়ালৈকে এটো 14.8.4 ওলালে সো গতিকে ইয়াতে কি হ'ব ইমেজ টো তোমাৰ কি হ'ব ভাৰ্চুৱেল ইমেজ ইৰেক্ট আৰু কি হ'ব স্মলাৰ দেন অবজেক্ট সো গতিকে আমি ম্যাগনিফিকেশন টো যদি উলিয়াও magnification to মই লগতে উলিয়াই লও or magnification কিমান হ'ব magnification lens or magnification m equal to h dash by h equal to ইয়াত আকৌ v by u ঠিক আছে plus v by u ঠিক plus v by u হ'ব এটো মনত ৰাখিবা মিৰৰত -v by u আৰু লেন্সত plus v by u or m equal আমাক লাগিব h dash equal to v by u into h or v টো আছে তোমাৰ
v equal to minus 8.4 minus 8.4 u equal to আছে তোমাৰ minus 14 and h equal to আছে তোমাৰ 3 centimeter so 3 और multiply কৰিলে আমি আফিনি পাম এটা মাইনাস প্লাস হৈ গল 3 সেকেন্ড 12 2 কৰিলে 3 24 একে 25 by 14 और डिवाइड কৰিলে আমাৰ ওলাব প্ৰায় 25.2 by 25.2 by 14 into 3 divided by 14 হলে 1.8 centimeter 1.8 centimeter so গটিকে আমি নেচাৰটো লিখিম the image is কি হ'ব the image is কি হ'ব virtual erect and smaller than object the image is at কিমান ডিসটেন্সত আছিল 8.4 centimeter from the lens খনৰ পৰা এই স্টেটমেন্টটো লিখিবলৈ নাপাহৰিবা দেই তোমালোকে আনসাৰটোতে এই স্টেটমেন্টটো লিখিব লাগিব সো এটো আছিল আমাৰ এতিয়া কৈছে যে if the object এটা আৰু এটা কোৱেশ্চনটো কৈছিলে is what happens if the object is moved farther away from the lens এতিয়া যদি আমি অবজেক্টটো লেন্সখনৰ পৰা অতৰাই লৈ আহো কি হ'ব move farther away from the lens the virtual image will move towards the focus of the lens তাৰ মানে এই অবজেক্টটো কোনফালে আহি থাকিব এই ফোকাসটো ফালে আহি থাকিব মানে হিও কি হ'ব আতৰি আহি থাকিব ঠিক আছে towards the focus of the lens so আমি এটো আনসাৰটো এনেকৈ লিখি দিব পাৰো if the object moved away from the lens if the object moved away from the lens the image to ki hobo convexot concave the image will move towards the focus of the lens the image moved towards the focus of the lens ঠিক আছে লেন্স খনৰ ফোকাসৰ ফালে হি মুভ কৰিব যে ইমানখিনি লিখিলে হৈ যাব এতিয়া চোৱা নেক্সট ঠিক আছে সবে বুজি পাইছা আশা কৰো সবে বুজি পাইছা আহিব পৰীক্ষাত আহিব এইবিলাক কোৱেশ্চনে তোমালোকে পাবাই নিশ্চিন্ত থাকা সো নেক্সট কোৱেশ্চনটো কৈছে যে what is the focal length of convex lens of focal length 30 cm in contact with concave lens of focal length 20 cm is the system a converging or diverging lens ignore the thickness of the lens এটা সোয়া আমি ইয়াতে কি হয় কম্বিনেশন অফ দুখন লেন্স যদি আমি কম্বাইন কৰো তোমালোকে হে কম্বিনেশনৰ ফৰ্মুলা গিটা তোমালোকে মনত ৰাখিবা এতিয়া সোয়া দুখন যদি আমি কনভেক্স লেন্স যদি কম্বাইন কৰো এখনৰ ফোকেল লেংথ f1 এখনৰ ফোকেল লেংথ যদি f2 হয় এখন l1 l2 তেলে ইয়াৰ ইকুইভ্যালেন্ট ফোকেল লেংথ হয় 1/f = 1/f1 + 1/f2 আৰু পাৱাৰটো হ'ব তোমাৰ p1 + p2 যদি সোয়া এখন কি হ'ব কনভেক্স আৰু এখন যদি কনকেভ আমি যদি কম্বাইন কৰো তাৰ ইকুইভ্যালেন্ট এখনৰ ফোকেল লেংথ f1 আৰু এখন কনকেভ হলে কিমান হ'ব -f2 লম ইয়াৰ ফোকেল লেংথটো কিমান হ'ব 1/f1 - 1/f2 আৰু পাৱাৰটো কিমান হ'ব p1 - p2 যদি দুইখন কনকেভ হয় দুইখন যদি আমি কনকেভ কম্বাইন কৰো
এখনৰ ফকেল লেংথ -f1 এখনৰ -f2 তেতিয়া কিমান হ'ব 1/f = -1/f1 -1/f2 আৰু পাৱাৰটো কিমান হ'ব -p1 -p2 এইকেইটা কম্বিনেশ্যন কেইটা তোমালোকে মনত ৰাখিবা ঠিক আছে ইম্পৰ্টেন্ট এতিয়া চোৱা আমাক কৈছে যে আমি এই ফৰ্মুলা কেইটা এপ্লাই কৰিম what is the focal length of a convex lens এখন convex length focal length 30 cm এটা convexৰ focal length টো কিহত থাকে প্লাছত থাকে আৰু এখন concave lens of focal length তাৰ মানে -20 এতিয়া আমাক given দিয়া আছে এখন convex এতিয়া convex খনৰ focal length টো আছে f1 এটা f1 টো কিমান আছে convex lens 30 cm ইয়া আমি focal length টো পজিটিভত লম 30 cm আৰু concave হলে f2 টো আমি কিমান লম মাইনাসত লম আৰু মাইনাস কিমান তোমাৰ 20 cm 20 cm so therefore equivalent focal length টো কিমান হ'ব so therefore equivalent focal length of the combination তাৰমানে ইয়াতে বস্তুটো এইটো এখন কনভেক্স আৰু এখন তোমাৰ কনকেভ কম্বাইন কৰিছে এটা চোৱা দুইখন এখনৰ ফকেল লেংথ f1 এখনৰ ফকেল লেংথ f2 ঠিক আছে সো গতিকে আমি সাইন কনভেনশনটো যদি নলও তেতিয়া মই ফৰ্মুলাটো লিখিম 1/f1 + 1/f2 1/f1 মানে 30 - 1/20 ঠিক আছে or 1/30 - 1/20 যদি মই এটো হে এই ফৰ্মুলাটো এপ্লাই ললো হেতেন তেতিয়া মই এটো ললো হেতেন তেতিয়া মই মাইনাসটো আগতে লৈ ললো হেতেন তেতিয়া মই ফকেল লেংথৰ ভ্যালুটো ললো হেতেন যেহেতু মই এটো ফৰ্মুলা লৈছো সাইন কনভেনশনটো ইউজ কৰি দিছো সো গতিকে আমি যদি এলসিএম ল 60 হ'ব 30 20 60 এফলে 32 - 3 or equal to -1/60 or f equal to -60 centimeter ঠিক আছে -60 centimeter এতিয়া চোৱা কথাটো হ'ল যে কি এই দুইখন এতিয়া ইয়াত দুখন লেন্স লগ লাগি আছে বুজি পাইছা সবে সকলে এতিয়া চোৱা ইয়াতে কৈছে যে এই দুইখন এখন কনভেক্স আৰু এখন কনকেভ আছে ইয়াতে কি হ'ব এই কম্বিনেশনটোৱে দুখন বেলেগ লেন্সৰ নিচিনা হৈ নাথাকে এই দুইখন লেন্স লগ হৈ এখন লেন্সৰ নিচিনাই হ'ব ঠিক আছে এতিয়া সেই যিখন নতুন লেন্স যিখনক আমি ইকুইভ্যালেন্ট লেন্স বুলি কওঁ সেই লেন্সখন কাৰ নিচিনা হ'ব আইদাৰ হি কনভেক্সৰ নিচিনা হ'ব নহলে হি কনকেভৰ নিচিনা হ'ব এটা যিখন ইকুইভ্যালেন্ট লেন্স তাৰ ফকেল লেংথটো কিহত লালে মাইনাসত লালে গতিকে এই দুইখন লেন্স লগ হৈ এখন কি লেন্সৰ নিচিনা কাম কৰিব কনকেভ লেন্সৰ নিচিনা কাম কৰিব যাৰ ফকেল লেংথটো কিমান হ'ব 60 সেন্টিমিটাৰ তাৰ মানে এই দুইখনৰ ইকুইভ্যালেন্ট লেন্সখন কি হ'ব কি লেন্স হ'ব কনকেভ লেন্স কেনেকৈ গম পাবা এখন কনকেভ হ'ব নে কনভেক্স হ'ব এই ফকেল লেংথৰ সাইনটো চাবা যদি এটো প্লাসত ওলালে হেতেন তেতিয়া ইকুইভ্যালেন্টটো কি হলহেতেন এখন কনভেক্স লেন্সৰ নিচিনা হলহেতেন যদি যেহেতু মাইনাসত ওলাইছে তেতিয়া ইকুইভ্যালেন্টটো এখন কি হ'ব কনকেভ লেন্সৰ নিচিনা হ'ব ঠিক আছে নিউমেৰিকেলত অলপ প্ৰবলেম আহে ঠিক আছে আমি সলিউশনটো দি আছো মই তোমালোকে কেনেকৈ কৰিব লাগে এই প্ৰসিডিউৰটো তোমালোকে ফলো কৰা আমি কোৱেশ্চন বিলাক আমি সাধাৰণতে কি কৰিব লাগিব পঢ়িব লাগিব আৰু কি উলিয়াবলৈ কৈছে সেই ভ্যালুটো চাই লবা আৰু কোনটো ফৰ্মুলা এপ্লাই হয় সেই ফৰ্মুলাটো আমি এপ্লাই কৰিম এতিয়া তোমালোকে যদি বস্তুটো মই কৰা প্ৰসেস বিলাক চাবা প্ৰসিডিউৰ বিলাক চাবা কেনেকৈ এপ্লাই কৰিছো এতিয়া চোৱা নেক্সট কোৱেশ্চনটো হ'ল সো গতিকে ইকুইভ্যালেন্ট লেন্স ইজ সো আমি ইয়াত আনসাৰটো লিখিম দা ইকুইভ্যালেন্ট lens is a key lens concave
লেন্স ঠিক আছে সো আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ নেক্সট কুৱেশ্যনটো কৈছে চোৱা এই এটা কম্পাউণ্ড মাইক্ৰস্কোপ এবাৰ আমি মাইক্ৰস্কোপলৈ আহিলোঁ ঠিক আছে এতিয়া আমি কম্পাউণ্ড চোৱা মাইক্ৰস্কোপ আৰু টেলিস্কোপৰ নিউমাৰিকেলছ কিন্তু এটো মানে কমন আহিব কিন্তু এক্সেক্টলি আমি যিটো লৈছোঁ যে তেনেকুৱা টাইপটো এনেকুৱা আহিব এতিয়া চোৱা তাৰ কিন্তু নিউমাৰিকেলছ আহিবই কম্পাউণ্ড মাইক্ৰস্কোপ সিম্পল মাইক্ৰস্কোপ কম্পাউণ্ড মাইক্ৰস্কোপ আৰু টেলিস্কোপৰ নিউমাৰিকেলছ পাবা সেইটো তোমালোকে নিশ্চিন্ত থাকা ডিৰাইভেশ্যনত সাধাৰণতে কি হয় ডিৰাইভেশ্যনটো আজিকালি নাহে ডিৰাইভেশ্যনত কি আহে ড্ৰ দা ৰে ডায়াগ্ৰাম বুলি আহিব ৰে ডায়াগ্ৰাম কম্পাউণ্ড মাইক্ৰস্কোপ আৰু মেগনিফিকেশ্যনৰ অকল এক্সপ্ৰেশ্যনটো লিখিবলৈ আহে ঠিক আছে বেছি যিটো মেগনিফিকেশ্যনটো বকে ডিৰাইভ কৰিবলৈ নাহে ড্ৰ দা ৰে ডায়াগ্ৰামটো ড্ৰ কৰিবলৈ আহিব মেগনিফিকেশ্যনৰ এক্সপ্ৰেশ্যনটো লিখিবলৈ আহে আৰু লগতে এডোখৰ নিউমাৰিকেলছ এডোখৰ লগাই দিয়ে তাৰমানে এই কুৱেশ্যনকেইটাত সাধাৰণতে এনেকুৱা আহে 1+1+3 ধৰি লোৱা সেই নিউমাৰিকেলছডোখৰত 3 থাকিব মানে অকল এনেকৈ নাহে যে ডিৰাইভ দ্য এক্সপ্ৰেশ্যন ফৰ মেগনিফিকেশ্যন অফ এ কম্পাউণ্ড মাইক্ৰস্কোপ বোলে 4 মাৰ্কছ 3 মাৰ্কছ আহিলে তেনেকৈ নাহে চ' নিউমাৰিকেলছ এডোখৰ তাত থাকিবই ঠিক আছে এতিয়া চোৱা কম্পাউণ্ড এটা কুৱেশ্যনটো আমি পঢ়ি লওঁ এবাৰ এটা কৈছে যে এ কম্পাউণ্ড মাইক্ৰস্কোপ কনচিষ্ট অফ এন objective lens of focal length 2 cm and an eyepiece of focal length 6.25 cm separated by a distance of 15 cm. How far from the objective should an object be placed in order to obtain the final image at the least distance of distinct vision 25 cm and infinity? এতিয়া কৈছে যে এটা কম্পাউণ্ড মাইক্ৰস্কোপৰ এতিয়া আমি জানো যে কম্পাউণ্ড মাইক্ৰস্কোপ এটাত কি থাকে দুখন লেন্স থাকে ইয়াত এখন লেন্স থাকে আৰু ইয়াত এখন লেন্স আছে এডাল হৈছে দুইখনৰ এক্সিছডাল এতিয়া যিখন লেন্স অবজেক্টৰ ফালে সেইখনক কোৱা হয় কি অবজেক্টিভ আৰু যিখন চকুৰ ওচৰত থাকে সেইখনক কোৱা হয় কি আই পিচ এতিয়া মই গোটেই ৰে ডায়াগ্ৰামটো নে আকৌ ইয়াত আঁকিবলৈ টাইম লাগিব জাষ্ট মই অকল নিউমাৰিকেলছটোৰ লগত ৰিলেটেড মই পজিশ্যনকেইটা তোমালোকক দেখাই দিছোঁ চ' ইয়াৰ যিটো ৰে ডায়াগ্ৰাম ইজ ভেৰি ইম্পৰ্টেণ্ট ইয়াৰ ৰে ডায়াগ্ৰামটো অকল ৰে ডায়াগ্ৰামটো ড্ৰ কৰিবলৈ আহে 2 মাৰ্কছ আহে ঠিক আছে এই ছবিকেইটা চ' এতিয়া কৈছে যে কম্পাউণ্ড মাইক্ৰস্কোপৰ এইখনৰ এইখন এইটো O1 আছে এইটো অপটিকেল চেণ্টাৰ O2 এতিয়া ধৰি লোৱা ইয়াৰ ফকেল লেংথটো লৈছোঁ মই F0 ইয়াৰ এইখন লেন্সৰ ফকেল লেংথটো FE আৰু লেন্স দুখনৰ ডিষ্টেঞ্চটো ইয়াত L ইকুৱেল টু এইটোক তোমাৰ কি বুলি কোৱা হয় মাইক্ৰস্কোপটোৰ লেংথ বুলিও কোৱা হয় L ইকুৱেল টু দিয়া আছে এখন অবজেক্টিভ ঠিক আছে How far from the objective should an object be placed in order to obtain the final image? এতিয়া চোৱা ইয়াতে কি হয় মই অকণমান ছবিটো সৰুকৈ আঁকি দিছোঁ এতিয়া এই লেন্সখনৰ এইটো ফ'কাছ পইণ্ট আছে F0 ঠিক আছে ইয়াত আমি যিটো অবজেক্টটো ৰাখিম অবজেক্টটো ক'ত ৰাখিব লাগিব অবজেক্টিভখনৰ ইয়াৰ পৰা ইয়ালৈকে এইটো F0 ঠিক আছে আমি অবজেক্টটো ইয়াত ৰাখিব লাগিব এতিয়া ইয়াৰ পৰা ধৰি লোৱা মই এটা ৰে ডায়াগ্ৰাম যদি ড্ৰ কৰোঁ এইটো অপটিকেল চেণ্টাৰটোৰ মাজেদি যোৱাটো পোনে পোনে যাব এখন অকণমান ডাঙৰকৈ আঁকিব লাগে আমি ডায়াগ্ৰামটো ড্ৰ কৰিবৰ কাৰণে এইডাল গৈ ইয়াত ইণ্টাৰচেক্ট কৰিলে ইয়াত এটা ইমেজ ফৰ্ম হ'ল A1 B1 ইয়াৰ পৰা এটা ৰে এটা ওলালে সেইটো ইয়াত এটা ইমেজ এটা ফৰ্ম হ'ব ইয়াত মই বস্তুটো মানে ৰাফলি দেখাইছে দেই তোমালোকে ডায়াগ্ৰামটো ভালকৈ চাবা এতিয়া এই ডিষ্টেঞ্চটো এইটো হ'ল ফাইনেল ইমেজটো A2 B2 এতিয়া চোৱা ইয়াতে কি হয় এখন কনভেক্স লেন্সে এই যিটো যে ইয়াত ইমেজটো ফৰ্ম কৰিলে এইটো ইয়াৰ ফ'কাছ পইণ্টটো F0 ঠিক আছে এতিয়া ইয়াত আমি এইটো আই পিচখনৰ ফ'কাছ পইণ্ট কাৰণ A1 B1টো আই পিচখনৰ ক'ত থাকিব লাগিব ফ'কাছৰ ভিতৰত থাকিব লাগিব ঠিক আছে ইয়াত
ইমেজ এটা ড্ৰ কৰোঁতে মনত ৰাখিবা কথাটো পজিশ্যনবোৰ য'তে ত'তে আঁকি দিলে নহ'ব সেইকাৰণে এনেই এইটো ৰে ডায়েগ্ৰামটো ড্ৰ কৰিবলৈ অকল 2 মাৰ্কছ দিয়ে ঠিক আছে চ' গতিকে এ বিটো আমি ক'ত ৰাখিব লাগিব অবজেক্টিভখনৰ ফ'কাছৰ বাহিৰত ৰাখিব লাগিব তেতিয়াহে ই ৰিয়েল ইমেজ এটা ফৰ্ম কৰিব এইফালে এতিয়া হ'ল এতিয়া এটো হৈছে আমি ইয়াৰ পৰা ইয়ালৈকে লৈছোঁ এইটো ইউ নট এইটো এফ নট আৰু ইয়াৰ পৰা ইয়ালৈকে এইটো হৈছে ভি নট object distance from the objective a1 b1 to hoise image image distance from the objective a1 b1 to image objective khonor karone eto eta ami ki koim next a2 hoise tomar yar pora yaleke etu hoise objective khonor pora image distance aru yar pora yaleke hoise etu moi ronga sinere dekhai diu etu hoise d mane ve equal to d ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো লিষ্ট ডিসটেন্সত ফৰ্ম হ'ব লাগিব ঠিক আছে আৰু এটো FE আৰু ইয়াৰ পৰা ইয়ালৈকে এটো হ'ল FE ওকে সো এটো হ'ল আমাৰ ৰে ডায়াগ্ৰামটো খুব ইম্পৰ্টেন্ট দে এটো আকিবা তোমালোকে ড্ৰ কৰিবা প্ৰেক্টিস কৰিবা নহলে একেবাৰতে ড্ৰ কৰিলে এটো কনফিউজন লাগি যায় এটা সো আমি নিউমেৰিকেলছ লৈ আহো এটা তোমাক দিয়া আছে যে F নট objective corner focal length of objective kiman ase f not equal to objective corner focal length kiman dia ase objective length of focal length 2 cm aru focal length of eyepiece FE বুলি লম কিমান দিয়া আছে 6.25 cm 6.25 cm ঠিক আছে এটা F not FE আমি পালো আৰু প্ৰথম কৈছে final image is formed at d equal to কিমান 25 cm ফৰ্ম হ'ব লাগিব ঠিক আছে সো গতিকে সোয়া এতিয়া আমি 25 cm গতিকে ইমেজ ডিসটেন্স এতিয়া সোয়া এটো ইমেজ ডিসটেন্স এটা ইমেজ ডিসটেন্স ফ্ৰম দি আই এতিয়া আইপিস খনৰ পৰা আইপিস খনৰ কাৰণে a1 b1 টো অবজেক্ট হ'ব আৰু a2 b2 টো কি হ'ব ইমেজ হ'ব এই কথাটো তোমালোকে থিওৰি পঢ়িছা অবজেক্টিভ খনৰ কাৰণে ab2 অবজেক্ট a1 b1 টো ইমেজ ৰিয়েল ইমেজ a1 b1 টো আইপিস খনৰ কাৰণে অবজেক্টৰ কাম কৰিব আৰু a2 b2 টো তাৰ ইমেজ হ'ব ঠিক আছে সো ইয়াত আমি বস্তুটো ভাঙি পানি কৰিব লাগিব ডাইৰেক্ট ফৰ্মুলাটো আমি ইউজ কৰিব নোৱাৰো ইয়াত সো ইমেজ ডিসটেন্স ফৰ দা আইপিস image distance for the eyepiece VE বুলি লম কিমান -25 cm ফৰ্ম হ'ব লাগিব ঠিক আছে কাৰণ d ডিসটেন্স বুলি কৈ দিছে আমাক d ইকুৱেল টু কিমান হ'ব লাগিব 25 যেটো ইয়াত ইনসিডেন্টেৰ অপোজিট ফালে আছে আৰু অবজেক্ট ডিসটেন্স টু সো লেট আমি লৈছো অবজেক্ট ডিসটেন্স ফ্ৰম আইপিস UE এটো আমি উলিয়াব লাগে আমি অবজেক্ট ডিসটেন্স লৈছো UE টো আমি উলিয়াম VE টো জানো FE টো দিয়া আছে সো therefore আমি according to length equation using length equation for eyepiece খনত আমি length equation টো ইউজ কৰিলে কিমান হ'ব length equation টো কি আছিল 1/VE minus 1/UE equal to 1/FE 1/V minus 1/U equal to 1/F ইউজ কৰিলো আমি 1/VE টো লাগে আমাক 1/UE টো লাগিব or
1 by UE equal to 1 by VE minus 1 by FE. Okay, the value kita put kora. So 1 by VE asile minus 25 equal to minus 25 minus FE to asile 6.25 এটো মাইনাসত থাকিব কাৰণ আমি FE টো কোনফালে মেজাৰ কৰিছো ডায়াগ্ৰামত চোৱা এফালে ইয়াৰ পৰা এফালে মেজাৰ কৰিছো না FE টো এটো FE লৈছো সো গতিকে মাইনাসত থাকিব ঠিক আছে বুজি পাইছা সবে গতিকে এতিয়া আমি সিম্পলিফাই কৰো সো গতিকে সিম্পলিফাই কৰিলে এটো LCM আহিব তোমাৰ minus 25 minus plus to minus 1 by 25 plus 1 by 6.25 equal to 25 ami LCM ahile aru 25 1 whole minus 1 minus 4 minus 1 eto bracket to dile minus 4 focal convex কৈছে না এটা সরি এটো মাইনাস ললে না হ'ব convexৰ focal length to 6.25 plus তে হ'ব আমি sin convention to ইউজ কৰিলে এটো মাইনাসে হ'ব 25 to 1 minus 4 6.25 or minus 5 by 25 so UE equal to ami palo 5 cm so therefore ami palo UE equal to minus 5 cm so object distance from the eyepiece kiman minus 5 cm eta so image distance for the objective so therefore image distance from the objective এটা কথাটো হল কি এতিয়া সোয়া আমি যে UE উলিয়ালো UE distance to কোনটো ডায়াগ্ৰামটো চোৱাচোন UE distance to কোনটো ইয়াৰ পৰা ইয়ালৈকে এটো UE এটো UE distance to নহয় জানো UE এতিয়া আমি ইয়াৰ পৰা ইয়ালৈকে UE গতিকে এটো ইমেজ কাৰ অবজেক্টিভ খনৰ ইমেজ কোনটো A1 B1 এটা A1 B1 টু আইপিস খনৰ পৰা UE ডিসটেন্সত আছে ওকে তে ইয়াৰ পৰা ইয়ালৈকে কিমান হ'ব O1 ৰ পৰা A1 লৈ কিমান হ'ব এডখ ডিসটেন্স পালো আকৌ ইয়াৰ পৰা ইয়ালৈকে এটো যদি আমি D বুলি লওঁ ঠিক আছে লেন্স দুখনৰ মাজৰ ডিসটেন্সটো যদি মই D বুলি লওঁ তেতিয়া হলে এই ডিসটেন্স দখ কিমান হ'ব D কি কইম আমি কি কইম D পৰা UE ভ্যালু টু কি কই দিম মাইনাস কই দিম সো গটিকে V0 ইকুয়াল টু কিমান হ'ব V0 ইকুয়াল টু কিমান হ'ব অবজেক্ট ডিসটেন্স V0 ইকুয়াল টু 15 minus 5 ইকুয়াল টু কিমান 10 সেন্টিমিটার ঠিক আছে সো এই ডিসটেন্স দখ কিমান হ'ব V0 ইয়াৰ পৰা ইয়ালৈকে কিমান হ'ব 10 সেন্টিমিটার ঠিক আছে বুজি পাইছা UE টু উলিয়ালো আমি UE টু কিমান পালো 5 সেন্টিমিটার ইয়াৰ পৰা D ইকুয়াল টু এটো দিয়া আছে তোমাৰ 15 সেন্টিমিটার ইয়াৰ পৰা ইয়ালৈকে 5 ইয়াৰ পৰা ইয়ালে কিমান হ'ব 10 সেন্টিমিটার হৈ যাব সো গটিকে আমি ইমেজ ডিসটেন্স ফ্ৰম দা অবজেক্টিভ পালো 10 সেন্টিমিটার so therefore using lens equation for the objective using lens equation for the objective lens কিমান হ'ব 1 by V0 minus 1 by U0 is equal to 1 by
f naught or আমি u naught v naught to গম পালো u naught to উলিয়াব লাগিব u naught equal to কিমান হ'ব 1 by u naught equal to 1 by v naught minus 1 by f naught এটা v naught to আমাৰ পালো 1 by 10 minus f naught to দিয়া আছিলে f naught আছিলে 2 1 by 2 ঠিক আছে 1 by 10 minus 1 by 2 to simplify কৰিলে কিমান হ'ব u naught equal to ওলাব or u naught equal to ওলাব 2.5 centimeter ঠিক আছে u naught equal to minus 2.5 centimeter minus at labo simplify কৰিবা এটো LCM লবা 10 আহিব 1 minus 5 হ'ব 4 minus 4 by 10 হ'ব so গটিকে 2.5 minus 2.5 centimeter to simplify কৰিবা এটা সোয়া কিছে কিবা প্ৰবলেম পাইছা নেকি কিবা অসুবিধা পালে কবা ঠিক আছে এতিয়া আমি কি কৰিব লাগিব therefore magnification to উলিয়াব লাগে so therefore a is to make therefore magnification magnifying power to কিমান হ'ব m equal to কি আছিল ফৰ্মুলা to v naught by u naught 1 plus d by fe যদি ফাইনাল ইমেজ to least distance of distinct vision of form হয় মানে স্পষ্ট দৰ্শনৰ ন্যূনতম দূৰত্ব যেটো 25 সেন্টিমিটাৰত যদি ইমেজ to ফৰ্ম হয় যেটো a to b to ফাইনাল ইমেজ to তেতিয়া হলে সেই মাইক্ৰোস্কোপটোৰ ম্যাগনিফাইং পাৱাৰটো কিমান হয় v naught by u naught whole into 1 plus d by fe ফৰ্মুলাটো তোমালোকে পাইছা এতিয়া আমি ভ্যালু কিটা বহাই দিও v naught আছিল 10 এটো আছিল 2.5 1 plus 25 আৰু fe ভ্যালু তো আছিল fe to আছিল 6.25 ঠিক আছে তো আমি যদি এখানে সিম্পলিফাই কৰো 4 whole into 1 plus 4 4 into 5 equal to 20 so গটিকে ফাইনাল ইমেজ to অবজেক্টত কো কিমান গুণ ডাঙৰ হ'ব 20 times ডাঙৰ হ'ব so the magnification m is equal to 20 times ডাঙৰ হ'ব ঠিক আছে so next এটা সো ইয়াৰ যেটো পিছৰ পাৰ্টটো কৈছিলে যে এটো লিস্ট ডিসটেন্স এটা আমি প্ৰথম যেটো আনসাৰটো কইলো এটো 25 সেন্টিমিটার এটো হয়তো কেতিয়াবা এক্সামত অকল এটাও দিব পাৰে ইয়াত মই দুইটাই লৈ লৈছো যদি কি হয় এট ইনফিনিটিত ফৰ্ম হয় এটা ইনফিনিটিত ফৰ্ম হলে the final image is formed at infinity ঠিক আছে যদি কি হ'ব ফাইনাল ইমেজটো ইনফিনিটিত ফৰ্ম হয় দুই নম্বৰ আনসাৰটো b2 if the final image is formed at infinity form হয় মানে যেটো ve তাৰ মানে ve equal to কি হ'ব যদি ইনফিনিটিত ফৰ্ম হয় ফাইনাল ইমেজ ইজ ফৰ্মড এট ইনফিনিটি ve so ue to কিমান আমি প্ৰথম উলিয়াই ল'ব লাগিব ue to কিমান হ'ব so therefore আমি লেন্স ফৰ্মুলাটো কি আছিল 1 by ve minus 1 by ue equal to 1 by fe v to infinity 1 by infinity 0 u equal to কিমান হ'ব এটো 1 by infinity minus 1 by ue equal to 1 by fe 1 by infinity 0 or to 0 minus 1 by ue equal to 1 by fe or ue equal to minus fe or fe value to ami kiman dia asile 6.25 centimeter tamne so etia ami jodi final image to infinity form hobole hole ei jitu ami diagram to saisilu so
এতিয়া এই যেটো a to b to আমি যদি d ডিসটেন্সত ফর্ম হয় তেতিয়া এটো অবজেক্ট ডিসটেন্স আমি উলিয়ালো এটা সো a to b to ইনফিনিটিত ফর্ম হ'ব এটা ইনফিনিটিত ইমেজ টু কেতিয়া ফর্ম হয় যদি হে অবজেক্ট টু কোড থাকে সেই লেন্সখনৰ ফোকাসৰ ওপৰত থাকে গতিকে আমি এই লেন্সখন আইপিসখন এনেকুৱাকে এডজাস্ট কৰিম যাতে fe টু কোড থাকে বা a1 b1 টু কোড ফর্ম হয় এই আইপিসখনৰ ফোকাসৰ ওপৰত ফর্ম হয় কাৰণ অবজেক্ট টু ফোকাসত থাকিলে কনভেক্স লেন্স এখনে ইমেজ টু ইনফিনিটিত ফর্ম কৰে সেই কাৰণে এতিয়া a1 b1 মানে ue টু কোড থাকিব লাগিব আইপিসখনৰ ফোকেল লেংথৰ ওপৰতে থাকিব লাগিব এটো আমি নুলিয়ালো হয় ভ্যালুটো কিন্তু আমি উলিয়াই পিনি দেখাব পাৰো গতিকে ue টু কিমান হল 6.25 সেন্টিমিটার minus 6.25 f to minus আছে না -6.25 সেন্টিমিটার ঠিক আছে এটা সোয়া নেক্সট ইমেজ ডিসটেন্স ফ্রম দা অবজেক্টিভ কিমান হ'ব so therefore image distance from the objective তাৰমানে এটো কোনটো হ'ব v not কি কই -15 6.25 to মাইনাস কৰি দিম ঠিক আছে তাৰমানে v not ৰ ডিসটেন্স তো কিমান হ'ব v not তো মানে কোনটো ইয়াৰ পৰা ইয়ালৈকে যদি a1 b1 তো f থাকে ঠিক আছে এডোখৰ ডিসটেন্স কিমান হ'ব আমি 15 ৰ পৰা fe to মাইনাস কৰি দিম মানে ue to মাইনাস কৰিম আমি ঠিক আছে সো 15 6.25 8.75 centimeter distance হ'ব ওকে সো v not আমি পালো সো এতিয়া আমি সো therefore using lens equation for the objective using lens equation for the objective 1 by v naught minus 1 by u naught plus 1 equal to 1 by f naught এটা আমি u naught to উলিয়াব লাগিব u naught equal to v naught to আমি পালো v naught to কিমান লাইছিলে 1 by 8.75 ঠিক আছে or u naught to 1 by u naught is equal to 1 by v naught minus 1 by f naught লগ পাৰো 1 by 8.75 minus 1 by 2 f naught equal to দিয়া আছে 2 cm আৰু এটো আমি যদি সিম্পলিফাই কৰো তেতিয়া হলে লাভ তোমাৰ 17.5 by minus 17.5 by হ'ব 6.75 এটা সিম্পলিফাই তো তোমালোকে কইবা নিজে और আমি যদি ডিভাইড কৰো 17.5 by 6.75 2.59 minus 2.59 ঠিক আছে u not equal to লাভ ঠিক আছে u not equal to লাভ এটো u not to লিছো এটো u not এটো 1 এর হলেকে 1 by u not এটো মই উল্টা কৰি ডিভাইড কৰি দিছো ঠিক আছে u not so therefore magnification at the final image so therefore if the final image is formed at infinity then magnification তেতিয়া কা magnification তো কি হয় ফর্মুলা তো magnification m equal to v naught by u naught into d by fe মনত ৰাখিবা তেতিয়া 1 plus d by fe নহয় তেতিয়া কিমান হ'ব d by fe সো গটিকে এতিয়া আমি যদি ভ্যালুখিনি পুট কৰি দিও v naught 8.75 2.59 25 by 6.25 so আমি মাল্টিপ্লাই কৰা ডিভাইড কৰা কিবা কৰা তেতিয়া কিমান লব 13.51 লব 13.51 so this is the magnification when the final image is formed at infinity ঠিক আছে okay
13.51 so it's খুব ইন্টারেস্টিং কোয়েশ্চন আমি সব বুজি পালে বস্তুখিনি কই বেলেগ মজা লাগে এখিনি মানে খুব ভাল লগা কোয়েশ্চন অলপ বুজি পালে ফর্মুলা গিটা মনত ৰাখিব লাগে আৰু ৰে ডায়াগ্ৰামটো মনত ৰাখিব লাগে কাৰণ এই কোয়েশ্চনখিনি এই কোয়েশ্চনটো সলভ কৰোঁতে চোৱা মই যদি এই ৰে ডায়াগ্ৰামটো মই নাজানিলো হেতেন কিন্তু মই তেতিয়া এইটো আনসাৰটো উলিয়াব নোৱাৰো সেইকাৰণে এই গোটেই নিউমেৰিকেলছটোৰ যিটো ডিৰাইভেশ্যনটো ক'ত সোমাই আছে এই ৰে ডায়াগ্ৰামটোতে সোমাই আছে মানে ঠিক আছে এই ৰে ডায়াগ্ৰামটোতে সমস্ত ডিৰাইভেশ্যনটো নিউমেৰিকেলছটোৰ ডিৰাইভেশ্যনটো সোমাই আছে মই এই ডায়াগ্ৰামটো চাইহে বস্তুটো মই সলভ কৰিছো ওকে সো গতিকে তোমালোকে বস্তুটো চাবা ওকে এতিয়া চোৱা এটা নেক্সট এটো এটা শৰ্ট এটা প্ৰিজমৰ নেক্সট আমি প্ৰিজম চেপ্টাৰটো টপিকটো লৈছো এটা কোৱেশ্চন প্ৰিজম পাইছা তোমালোকে এটা প্ৰিজম ইজ মেড অফ গ্লাছ A prism made of glass of unknown refractive index, a parallel beam of light is incident on a face of the prism. The angle of minimum deviation may measured to be 40 degree. What is the refractive index of the material of the prism? The refracting angle of prism is 60 degree. If the prism is placed in water, predict the new angle of minimum deviation. ঠিক আছে এতিয়া চোৱা ইয়াতে আমাক যেতিয়া দিছে given মইতো কোৱেশ্চনটো কৈছো given যেতিয়া delta m equal to 40 degree delta m equal to 40 degree তাৰ পাছত কৈছে যে প্ৰিজম এংগলটো a equal to 60 degree আৰু refractive index of water 1.33 দিয়া আছে ওকে 33 দিয়া আছে এতিয়া যদি আমি উলিয়াও the refractive index of the prism the refractive index of the prism to mu dash বুলি লও mu dash equal to কি আছিল 1 plus sin a plus delta m by 2 by sin a by 2 এটো ফর্মুলা আমি সবে পাইছো গটিকে 60 plus or sin 60 plus 40 by 2 by sin 60 by 2 or mu dash equal to hobo sin 50 degree hol sin 30 degree hol so sin 50 আৰু sin 30 degree value to যদি আমি সলভ কৰি উলিয়াও প্ৰায় উলাব তোমালোকে এটো উলিয়াই চাব পাৰা তেতিয়া আমাৰ কিমান লাভ 1.532 মান উলাব ৰিফ্ৰেক্টিভ ইনডেক্সটো ওকে এতিয়া চোৱা since the prism is placed in water since the prism is placed in water যদি প্ৰিজমটো আমাৰ পানীত ৰাখো let delta m dash be the new angle of let delta m dash be the new angle of minimum deviation ঠিক আছে সো আমি delta m dash যদি লও deviation for the same prism so আমি জানো যে এতিয়া সো we know that since refractive index of water with respect to glass refractive index মনত আছে খুব ইম্পৰ্টেন্ট আবা আমি গ্লাছৰ ললে হ'ব refractive index of glass with respect to water mu dash by mu or ফর্মুলাটো আমি কি পাইছিলো sin এবাৰ লম sin a plus delta m dash by 2 by sin a by 2 এটো ফর্মুলা একে থাকিব এটো 60 ডিগ্ৰী হ'ব সো গটিকে আমি sin or sin a plus delta m by 2 equal to mu dash by mu sin a by 2 sin a by 2 ঠিক আছে সো এটা আমি যদি
ভ্যালুখিনি পুট কৰোঁ এটো পাইছিলো আমি mu dash equal to 1.53 to 1.532 এটো আসলে 1.33 sin 60/2 ভ্যালুখিনি পুট কৰি দিয়া সো আমি ডিভাইড কৰিলে ওলাব এটো প্ৰায় 0.57 0.759 sin 30 কৰি দিলা sin 30 half হল 0.5 ওলাব 0.579 মান ওলাব দেই এটো ডিভাইড কৰিবা sin 60 30 হৈ গল sin 30 half 0.5 ওলাই যাব সো গটিকে or আমি যদি এতিয়া উলিয়া or a plus delta m dash by 2 equal to sin inverse of 0.579 और এতিয়া আমি যদি এটো sin 0.579 or angle to উলিয়াও এটো কিমান লব about প্ৰায় 35 ডিগ্ৰী মান লব প্ৰায় 35 ডিগ্ৰী মান লব পাৰা or এটো a plus delta m dash by 2 or a plus delta m dash is equal to 70 degree or delta m dash equal to 70 minus a or 70 minus 60 প্ৰায় কিমান লব 10 ডিগ্ৰী লব ঠিক আছে সো এনেকা আমি কোৱেশ্চনটো কৰিব লাগে তো এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব তোমালোকে পাবা এইবিলাক ঠিক আছে সো আশা কৰো এইখিনি আমি বুজি পালো প্ৰিজমৰ কৰিলো আমি সো ইয়াত যেহেতু আমাৰ বোৰ্ডখিনি নিউমেৰিকেলছ আমি লৈছো সো আজি আমাৰ ক্লাছটো ইমানতে সামৰণি মাৰিছো সো আশা কৰো এইকিটা খুব ইম্পৰ্টেন্ট কোৱেশ্চন সো কেননাখনে বেছি কোৱাই দিলে বেয়া তোমালোকে আজি এইকিটা সোৱা কালি আগৰ ক্লাছটো এইকিটা তোমালোকে মনত ৰাখা এইকিটা মই সব মানে এই চেপ্টাৰটোত যিমান গিটা টপিক আছে যিমান গিটা তোমালোকে মিৰৰ লেন্স প্ৰিজম সবৰে পৰা মই খুব ইম্পৰ্টেন্ট কোৱেশ্চন গিটা আনি তোমালোকক দিছো এইকিটা তোমালোকে যদি চাই যোৱা প্ৰতিটো মানে মই প্ৰতিটো ডেৰিভেশনৰ পৰা টপিকৰ পৰা এটা এটা নিউমেৰিকেলছ লৈ তোমালোকক দেখাইছো কেনেকৈ কৰিব লাগে আৰু হিলে এনেকুৱা নিহনৰ নিউমেৰিকেলছ আহিব সো আমি পিছৰ ক্লাছটোত ওয়েব অপটিক্সৰ অলপ ডিসকাস কৰিম সো আজিলে আমাৰ ক্লাছটো ইমানতে সামৰণি মাৰিছো থ্যাংক ইউ ইমান দেৰি মোৰ লগত থকাৰ কাৰণে